Hello everyone, welcome back to my YouTube channel. My YouTube channel or energy video le apnalu sokolu ke punorbar swagatam janaisu. Akha korisu apnalu sokolu bhale kokole ase. Aru aji hatate bhabilu apnalukole recipe video ta agbaham. Bohut din hol long video diai hane. So etu karone aji bhabilu recipe video ta ke apnalukor logot share korbo. আৰু এইফালে আমাৰ ল'ৰা এতিয়া শুই আছে, সি শুই থাকোঁতে ফটাফট বোলো কামখিনি আধা আধি আগবঢ়াই থওঁ। আৰু এইফালে মই টুপি এটা বনাই আছোঁ, তাৰ কাৰণে হ'লে আপোনালোকক দেখাম বাৰু। আৰু এইফালে এযোৰ কাপ প্লেট বনালোঁ, এযোৰ হ'ল বাৰু। আৰু এনেকৈ সময় পালে কিবাকিবি ইটো সিটো বনাই থাকোঁ সি শুই কৰি থাকিলে। তো আৰু কি কি বনাওঁ পিছত দেখাম আৰু এদিন ভালকৈ আপোনালোকক কি কি বনোৱা হৈ আছে। এতিয়া বলক তেনেহ'লে পাকঘৰলৈ যাওঁ আৰু জল্দা জল্দি বনাই লওঁ কি কি বনাবলৈ কৈ আছোঁ। আৰু আজি মই বনাবলৈ লৈছোঁ এয়া পালেং শাকৰ লুচি। লুচি বুলি কয় নে পুৰি বুলি কয় আপোনালোকে জনাবচোন দেই। প্ৰথমে মই পালেং শাকখিনি ভালদৰে ধুই লৈছোঁ, আগতীয়াকৈ ঠাৰিখিনি ছিঙি তাৰপিছত ভালদৰে ধুই লৈছোঁ। আৰু মই একেবাৰে গুৰি চপাই কাটি দিয়া নাই বাৰু ঠাৰিখিনি। আপোনালোকে ইচ্ছা কৰিলে ঠাৰিখিনি নিদিবও পাৰে, মানে ঠাৰিখিনি দিলে কেতিয়াবা আকৌ জাম্ছ ৰৈ যাব পাৰে। তো ভালদৰে পেষ্টটো কৰোঁতে ভালদৰে কৰিব লাগিব, দিলেও কোনো কথা নাই বাৰু। অকণমান মই অকণমান থকাকৈ দিছোঁ। তাৰপিছত ইয়াতে নহৰু 4 ফুটামান আৰু কেঁচা জলকীয়া 3টামান টুকুৰা টুকুৰাকৈ কাটি দিছোঁ। আৰু আপোনালোকে যদি ইচ্ছা কৰে ইয়াতে 1 ইঞ্চিমান আদাও দিব পাৰে। আৰু একেবাৰে সাধাৰণভাৱে বনাই দেখাম মই আজি সকলোৰে ঘৰত কিছুমান উপলব্ধ সামগ্ৰীৰে একেবাৰে সহজকৈ। আৰু পালেং শাকখিনি দেখিছে নহয় মই এনেধৰণে কাটি লৈছোঁ, একেবাৰে মিহিও কৰি পেলাব নালাগে। এতিয়া ভালদৰে যিহেতু এইখিনি মিক্সিত পেষ্ট কৰা হ'বই, তো এইখিনি ভালদৰে প্ৰথমে পেষ্ট কৰি থৈ লওঁ। আনফালে মই এটা বাউলত এনেকৈ 3 কাপ চাহ খোৱা কাপেৰে আটা লৈছোঁ। আটাৰ সলনি আপোনালোকে ময়দাও ব্যৱহাৰ কৰিব পাৰে। এয়া মই আশীৰ্বাদ আটাকে লৈছোঁ, আমাৰ ঘৰত যি আটা আছে মানে তাকে ব্যৱহাৰ কৰিছোঁ। এতিয়া মই ইয়াতে দি দিছোঁ জোখমতে নিমখ আৰু আধা চামুচ ধনিয়া গুড়া আৰু আধা চামুচ জিৰা, গোটা জিৰাটো দিছোঁ, আৰু ইয়াৰ আধা চামুচ ৰেড চিলি পাউডাৰ। আৰু আপোনালোকে ইচ্ছা কৰিলে ইয়াত জনিও ব্যৱহাৰ কৰিব পাৰে, তেতিয়া আপোনালোকৰ হজম হ'ব, মানে কোনো ধৰণৰ পেটৰ অপকাৰ নকৰে। তেতিয়া মোৰ নাছিলে কাৰণে মই দিয়া নাই বাৰু, কিন্তু যদিহে আপোনালোকৰ তাত থাকে তেতিয়াহ'লে দি দিব পাৰে। আৰু মই ইয়াত কোনো ধৰণৰ পানী ব্যৱহাৰ কৰা নাই। যেতিয়া মই পালেং শাকখিনি পেষ্ট কৰিছিলোঁ তেতিয়া অলপমান পানী দিছিলোঁ, আৰু যিহেতু পালেং শাকতো যথেষ্ট পৰিমাণে পানী থাকে সেইটো কাৰণে পানীৰ ইমান প্ৰয়োজন নহ'লেই যিখিনি বেটাৰ আছিলে পালেং শাকৰ সেই বেটাৰটো দিয়ে মই অলপ অলপকৈ দি পেলাই এনেকৈ আটাখিনি মঠি ল'লোঁ। আৰু যদিহে আপোনালোকৰ প্ৰয়োজন হয় অকণমান পানী দি ল'ব। আৰু এয়া চাওক আমাৰ ধুনীয়াকৈ ৰেডি হৈ গ'ল বেটাৰটো। এতিয়া মই এইখিনিয়ে ৰেষ্টত থৈ দিম আধা ঘণ্টামানৰ কাৰণে। আৰু আপোনালোকে যদি ইচ্ছা কৰে ইয়াতে অকণমান ৰিফাইন অইল সানি থ'ব পাৰে, আৰু যদিহে ৰেষ্টত থোৱা হয় তেতিয়া মানে লুচিকেইখন কোমল হয়। আৰু ইয়াৰ আধা ঘণ্টা ৰেষ্টত থোৱাৰ পিছত 1-2 মিনিটমান সময় মই আকৌ মঠি লৈছোঁ অকণমান আটাখিনি। আটাখিনি মঠি লোৱাৰ পিছত বেটাৰটো কেতিয়াবা টান হৈ যায়, যদিহে এনেদৰে ৰিফাইন অইল অকণমান সানি থয় তেতিয়াহ'লে কোনো ধৰণৰ টান হৈ যোৱা বা কেতিয়াবা ফাটিও যায়, ফাটি তেনেকুৱা নহয় মানে তেনেকুৱা চান্স নাথাকে ফাটি যোৱা বা টান হৈ যোৱা। তো সেইটো কাৰণে পাৰিলে অকণমান ৰিফাইন অইল সানি থ'ব লাগে। আৰু এতিয়া মই এনেকৈ সৰু সৰুকৈ বল আকাৰত বনাই লুচি আকাৰত বেলি ল'ম 3-4 ইঞ্চিমান কৰি। আৰু শুকান আটাটো বেছি ব্যৱহাৰ কৰিব নালাগে, নতুবা তেল বেছিকৈ লাগে। তো সেইটো কাৰণে পাৰিলে ৰিফাইন অইল অকণমান সানি ল'ব। মই আকৌ ৰিফাইন অইল সানি ল'লে মানে বেলিবলৈ অকণ অসুবিধা পাওঁ, সেইটো কাৰণে অকণমান শুকান আটা লৈ লৈছোঁ। আৰু ইয়াৰ চাওক মোৰ আটাইকেইখন লুচি বেলা হৈ গৈছে, মানে মোৰ যিকেইখন প্ৰয়োজন হয় সেইকেইখন বেলি লৈছোঁ আৰু বাকীখিনি মই ফ্ৰিজত থৈ দিম, পিছত বনাই খাম প্ৰয়োজন হ'লে। আৰু লুচিকেইখন যেতিয়া এনেকুৱা ধৰণৰ সেউজীয়া হৈ থাকিব তেতিয়া খায়ো ভাল লাগে নহয়নে। পৰাপক্ষত আপোনালোকে শুকান আটাটো বেলাৰ সময়ত কমকৈ ব্যৱহাৰ কৰিব। আৰু এতিয়া মই এইফালে কেৰাহী এখন গৰম হ'বলৈ দিলোঁ গেছত।
আৰু ইয়া চাওক আমাৰ তেল গৰম হৈ গৈছে, সেইটো কাৰণে মই এখন এখনকৈ লুচি এনেদৰে পুৰি লওঁ। আৰু আপোনালোকে যদিহে সঠিককৈ তেলখিনি গৰম হৈছেনে নাই আন্দাজটো নাজানে তেতিয়াহ'লে অকণমান আটাৰ লাড়ু দি চাব, যদিহে এনেদৰে বুৰবুৰণি লয় তেতিয়াহ'লে বাকীকেইখন লুচি এখন এখনকৈ পুৰি ল'ব। আৰু গেছৰ ফ্লেমটোৱে মন কৰিব যাতে বেছি হাই হৈ নাথাকে, মানে তেলখিনি ধোৱা ওলোৱা গৰমটো হ'ব নালাগে, তেতিয়া লুচিকেইখন দিয়াৰ লগে লগে ফুলি আহিব কিন্তু ৰঙা পৰি যাব লগে লগে। আৰু একেবাৰে ঠাণ্ডা তেলতো পুৰি দিলে লুচিকেইখন ফুলি নুঠিব, মিডিয়াম ফ্লেমত লাহে লাহে লুচিকেইখন পুৰি ল'ব। আৰু এয়া চাওক আমাৰ পালেং শাকৰ লুচি খাবৰ কাৰণে ৰেডি হৈ গ'ল। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে বহুত বেছি ধন্যবাদ। আৰু যদিহে ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, তেতিয়াহে মই দিয়া নতুন নতুন ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন আপোনালোকে সময়মতে পাই থাকিব। তেনেহ'লে আজিলৈ আহিছোঁ।